ৰাজ্যৰ আবকাৰী বিভাগৰ প্ৰশংসনীয় পদক্ষেপ। লকডাউনৰ সময়ছোৱাত প্ৰান্তে প্ৰান্তে হেণ্ড চেনিটাইজাৰ বিতৰণ বিভাগটোৰ বিষয়া কৰ্মচাৰীসকলৰ অসমে যিভাবে যুদ্ধখন কৰিছে কৰোনাৰ বিৰুদ্ধে, সেইটো ভাৰতবৰ্ষই আকৌ অসমক লক্ষ্য কৰিছে। আমাৰ আবকাৰী মন্ত্ৰী পৰিমল শুক্লবৈদ্যই উদ্ভাৱনীমূলক চিন্তা চৰ্চাৰে WHOৰ গাইডলাইন মতে 11টাকৈ এনে খুৰা উৎপাদন কৰা কোম্পানী খুৰা উৎপাদনৰ পৰিৱৰ্তে হেণ্ড চেনিটাইজাৰ উৎপাদন কৰিবলৈ চুক্তি নিৰ্দেশ দিছিলে আৰু সেইমৰ্মে তেওঁলোকে CSR ভিত্তিত আপোনালোকৰ সুৰক্ষাৰ কাৰণে বিনামূলীয়াকৈ প্ৰকৃত হেণ্ড চেনিটাইজাৰ দিয়াৰ ব্যৱস্থা কৰোৱা হৈছে। ৰাজ্যৰ কেইবাটাও খুৰা প্ৰস্তুতকাৰী প্ৰতিষ্ঠানক লকডাউনৰ সময়ছোৱাত খুৰা উৎপাদন নকৰি চেনিটাইজাৰ প্ৰস্তুত কৰাৰ নিৰ্দেশ দিছিল আবকাৰী মন্ত্ৰী পৰিমল শুক্লবৈদ্যই। তাৰেই ফলস্বৰূপে জৰুৰী সেৱাৰ সৈতে জড়িত লোকসকলৰ মাজত চেনিটাইজাৰ বিতৰণ কৰে বিভাগটোৰ কৰ্মচাৰীসকলে। এইটো প্ৰয়োগৰ ক্ষেত্ৰত কেতবোৰ আমি নিয়ম মানি চলিব লাগে। প্ৰথম কথা হ'ল, এইটো কোনো কাৰণতে চকু নাক কাণ মুখত যাব নালাগে আৰু কোনো কাৰণতে সৰু ল'ৰা ছোৱালীৰ পৰা দূৰত ৰাখিব লাগে আৰু আপোনালোকে নিজেও এইটো পটককৈ পোৱা ঠাইত ৰাখিব নালাগে যাতে খোৱা পানী বুলি যাতে খাই দিব পাৰে, এইটো নহ'ব। উল্লেখযোগ্য, লকডাউনৰ সময়ত বৰাক উপত্যকাৰ দায়িত্ব থকা মন্ত্ৰী পৰিমল শুক্লবৈদ্য এইদৰেই বৰাকৰ বিভিন্ন ৰাজপথ চেনিটাইজ কৰি থকাৰ দৃশ্য বন্দী হৈছিল কেমেৰাত। ব্যুৰো ৰিপৰ্ট, ND24।